জামুগুৰিহাটৰ সমীপৱৰ্তী তথা চতিয়া সমষ্টিৰ অন্তৰ্গত মধ্য নাগশংকৰ গাঁও পঞ্চায়ত কাৰ্যালয়ৰ চৌহদত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান মৰ্মে আৰু চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ বলিষ্ঠ নেতৃত্বত অমৃত বৃক্ষ ৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাৰ সেউজী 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 ধৰণী ধুনীয়া এই বাণীক উদ্দেশ্য কৰি নাগশংকৰ জিলা পৰিষদৰ সদস্য হিতেশ বৰুৱাই কয় যে গছ থাকিলেহে মানুহ থাকিব, গতিকে আজিৰে পৰাই সকলোৱে ঘৰত এজোপা গছপুলি ৰোপণ কৰি যত্ন লৈ প্ৰতিপাল কৰাটো আমাৰ দায়িত্ব। পঞ্চায়ত কাৰ্যালয়ৰ চাৰিও সীমাতে 75 জোপা উন্নত প্ৰজাতিৰ গছপুলি ৰোপণ কৰে নাগশংকৰ জিলা পৰিষদৰ সদস্য হিতেশ বৰুৱা, মধ্য নাগশংকৰ গাঁও পঞ্চায়তৰ সভাপতি প্ৰদীপ নাথ, ৱাৰ্ডৰ সদস্যসকলৰ লগতে অঞ্চলবাসীয়ে। অসমৰ মাননীয় মুখ্যমন্ত্ৰী আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি আহ্বান, সেই আহ্বানৰ প্ৰতি আমি সন্মান জনাই আমাৰ মধ্য নাগশংকৰ গাঁও পঞ্চায়তৰ কাৰ্যালয় প্ৰাংগণত আজি আমাৰ মধ্য নাগশংকৰ গাঁও পঞ্চায়তৰ সমূহ ৱাৰ্ডৰ পৰা ইয়াত ব্যক্তিসকল আহিছে আজি এই বৃক্ষৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ। আৰু আমি সেই কাৰ্যসূচী আজি মুখ্যমন্ত্ৰীৰ আহ্বান মৰ্মে আমি 75 জোপা বৃক্ষ ৰোপণ কৰাৰ যি পৰিকল্পনা হাতত লৈছিলোঁ সেইটো আমি আজি ফলপ্ৰসূ কৰিছোঁ। আৰু আমি আগন্তুক দিনত সেই পুলিখিনি, যিখিনি পুলি ৰোপণ কৰা হ'ল, সেইখিনি আমি সম্পূৰ্ণ যাতে পুলিখিনি এটাও নমৰাকৈ যাতে বাচি থাকে তাৰ ব্যৱস্থা গ্ৰহণ কৰিম। লগতে আমি আজি বিশেষভাৱে আনন্দিত এই কাৰণেই যে আমাৰ সমষ্টিৰ সন্মানীয় বিধায়ক শ্ৰীযুত পদ্ম হাজৰিকা ডাঙৰীয়াই যোৱাকালি আমাৰ চুতীয়ালৈ আন এটা গৌৰৱ কঢ়িয়াই আনিছে। কৰ্মবীৰ চন্দ্ৰনাথ শৰ্মা বঁটাৰে তেখেত বিভূষিত হৈছে, তাৰ বাবে আমি সমষ্টিবাসী ৰাইজ আমি গৌৰৱান্বিত। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।